নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা এটা প্ৰাসংগিক প্ৰশ্ন এই মুহূৰ্তৰ আৰু এটা ব্ৰেকিং নিউজ প্ৰশ্নটো হৈছে কোন হ'ব বিৰোধী দলৰ দলপতি অৰ্থাৎ লোকসভাত কোন হ'ব লিডাৰ অফ দি অপজিচন খবৰ মতে যি খবৰ আহিছে সূত্ৰৰ পৰা কংগ্ৰেছৰ ভিতৰচৰাৰ সূত্ৰৰ পৰা যি খবৰ আহিছে ৰাহুল গান্ধীয়ে অস্বীকাৰ কৰিছে এই পদবীটো ৰাহুল গান্ধী বিৰোধী দলৰ দলপতি হ'ব বিচৰা নাই আৰু এটা খবৰ ইয়াৰ মাজতে জনাই থওঁ ৰাহুল গান্ধী দুটা সমষ্টিত অৱতীৰ্ণ হৈছিল লোকসভা নিৰ্বাচনত ৱেনাৰ্ড আৰু ৰায়বেৰেলী ৱেনাৰ্ড কেৰেলাৰ আৰু ৰায়বেৰেলী হৈছে উত্তৰ প্ৰদেশৰ ৰায়বেৰেলী সমষ্টিটোত তেওঁৰ প্ৰতিনিধিত্ব কৰিব অৰ্থাৎ তেওঁ ৰায়বেৰেলী সমষ্টিটো ৰাখিছে আৰু ৱেনাৰ্ড তেওঁ ত্যাগ কৰিছে ৱেনাৰ্ড সমষ্টিটো এৰিছে আৰু ৱেনাৰ্ডৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব যি উপনিৰ্বাচন হ'ব লোকসভাৰ প্ৰিয়ংকা গান্ধী আৰু ৱেনাৰ্ডৰ পৰা প্ৰিয়ংকা গান্ধী যদি জয়ী হয় গান্ধী পৰিয়ালত একেটা পৰিয়ালতে তিনিগৰাকী সাংসদ মাতৃ সোনিয়া গান্ধী ৰাজ্যসভাৰ সাংসদ ৰাহুল গান্ধী ৰায়বেৰেলী সাংসদ আৰু তাৰ পিছত প্ৰিয়ংকা গান্ধী যদিহে জয়ী হয় ৱেনাৰ্ডৰ সাংসদ হ'ব অন্য বিষয় কিন্তু মূল প্ৰসংগটোলৈ আহোঁ গৌৰৱ গগৈ হ'ব নেকি বিৰোধী দলৰ দলপতি অৰ্থাৎ লিডাৰ অফ দি অপজিচন কিমান সম্ভাৱনা আছে বা কিয় এই প্ৰশ্ন উত্থাপিত হৈছে তিনিটা নাম প্ৰথম প্ৰশ্নটো উত্থাপিত হোৱাৰ কাৰণটো হৈছে সূত্ৰৰ খবৰ মতে ৰাহুল গান্ধী বিৰোধী দলৰ দলপতি হ'ব বিচৰা নাই 2019 চনত ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল ৰাহুল গান্ধী দলটোৰ সভাপতি আছিল কংগ্ৰেছ বিপৰ্যয়ৰ সন্মুখীন হৈছিল ৰাহুল গান্ধীয়ে পদত্যাগ কৰিছিল সভাপতিৰ পদৰ পৰা তাৰপিছত অন্তৰ্বৰ্তীকালীন সভাপতি হৈছিল ছোনিয়া গান্ধী আৰু তাৰপিছত মল্লিকাৰ্জুন খাৰ্গে ইত্যাদি সেই বিষয়ত বিগত সময়ত আমি বহুবাৰ বিশ্লেষণ আগবঢ়াইছোঁ ৰাহুল গান্ধীয়ে তেতিয়াই যি পদবী এৰিছিল সভাপতিৰ তাৰপিছত তেওঁ নতুন পদবী গ্ৰহণ কৰালে তেওঁ এইবাৰো এই লিডাৰ অফ দি অপজিচনৰ পদবীটো গ্ৰহণ কৰিবলৈ অনিচ্ছুক ইচ্ছা প্ৰকাশ কৰা নাই বা অগ্ৰাহ্য কৰিছে এই পদবী এতিয়া কোন হ'ব ৰাহুল গান্ধী যদি নহয় কোন হ'ব 2024 চনত প্ৰত্যক্ষভাৱেই ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছ অৱতীৰ্ণ হৈছিল যি ভাৰতজোৰো ন্যায় যাত্ৰাৰ কথাই কওঁ বা আন আন যি নেতৃত্ব ৰাহুল গান্ধীৰ সেই নেতৃত্বতে কংগ্ৰেছ অৱতীৰ্ণ হৈ নিৰ্বাচনত 99 প্ৰায় 100 আসন জয়ী হৈছিল 99 আসন প্ৰত্যক্ষভাৱে আৰু নিৰ্দলীয় এজন পুনৰ কংগ্ৰেছত যোগ দিয়াৰ পৰা তেওঁলোকৰ আসনৰ সংখ্যা লোকসভাত 100 হ'ল ৰাহুল গান্ধী যদি বিৰোধী দলৰ দলপতি নহয় লিডাৰ অফ দি অপজিচন নহয় কোন হ'ব তিনিটা নাম গৌৰৱ গগৈ কুমাৰী চেলজা আৰু মনীষ তিৱাৰী এই তিনিটা নামে চৰ্চা লাভ কৰিছে কুমাৰী চেলজাৰ পৰা আৰম্ভ কৰোঁ কুমাৰী চেলজা হৈছে শিৰসাৰ কংগ্ৰেছৰ সাংসদ ৰাজনীতি আৰম্ভ কৰাৰ পৰাই কুমাৰী চেলজা কংগ্ৰেছৰ সৈতে জড়িত 1991 চনত হাৰিয়ানাৰ এটা সমষ্টিৰ পৰা সাংসদ হৈ আহিছিল নৰসিংহ ৰাওৰ কেবিনেটৰ কুমাৰী চেলজা এগৰাকী মন্ত্ৰী আছিল ৰাজ্যিক মন্ত্ৰী আছিল তাৰপিছত বিভিন্ন বহুবাৰ তেওঁ হাৰিয়ানাক প্ৰতিনিধিত্ব কৰি লোকসভালৈ আহিছে মনমোহন সিঙৰ সময়ত তেওঁ উমেন এম্পাৱাৰমেণ্ট আৰু ছ'চিয়েল জাষ্টিছ মিনিষ্টাৰ আছিলে মিনিষ্টাৰ ফৰ উমেন এম্পাৱাৰমেণ্ট এণ্ড ছ'চিয়েল জাষ্টিছ ৰাজ্যিক মৰ্যাদাৰ আৰু হাৰিয়ানাৰ এগৰাকী অন্যতম প্ৰতিষ্ঠিত আৰু গুৰুত্বপূৰ্ণ কংগ্ৰেছৰ গুৰুত্বপূৰ্ণ নেত্ৰী এইবাৰ হাৰিয়ানাত 10 আসনত 5 কংগ্ৰেছ জয়ী হৈছে 5 বিজেপি জয়ী হৈছে 2019 চনত হাৰিয়ানাত কংগ্ৰেছৰ আছিল 0 আসন গতিকে এইবাৰ গেইন প্লাছ 5 আৰু ভূপেন্দ্ৰ সিং হুদ্দা জয়ী হৈ আহিছে কুমাৰী চেলজা জয়ী হৈ আহিছে শিৰসাত 268,000 ভোটত তেওঁ পৰাভূত কৰিছে টানুৱাৰ বিজেপিৰ অশোক টানুৱাৰ নামৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীক যি কি নহওক সেয়া হৈছে কুমাৰী চেলজা 1965 চনত তেওঁৰ জন্ম গতিকে গৌৰৱ গগৈতকৈ যথেষ্ট জ্যেষ্ঠ ছিনিয়ৰ ৰাজনৈতিক ক্ষেত্ৰখনতো বা অন্য ধৰণেও তাৰপিছত আহোঁ মনীষ তিৱাৰীৰ প্ৰসংগলৈ মনীষ তিৱাৰী হৈছে 1965 চনত জন্ম 1962 চনত জন্ম ৰাজনীতি আৰম্ভ কৰিছে কংগ্ৰেছৰ পৰাই এন এছ ৱাই তেওঁৰ নেতৃত্ব বহন কৰিছিল যুৱ কংগ্ৰেছত আছিল 2004 চনত তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈ পৰাজিত হৈছিল 2019 চনত প্ৰথমবাৰৰ বাবে সাংসদ হৈ আহিছিল প্ৰথমবাৰৰ বাবে সাংসদ হৈ আহিয়ে তেওঁ ইনফৰ্মেশ্যন এণ্ড ব্ৰডকাষ্টিং মিনিষ্টাৰ হৈছিল তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী হৈছিলে 2014 চনত স্বাস্থ্যজনিত কাৰণত তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হোৱা নাছিলে তেওঁৰ আসনখন এৰি দিছিলে তেওঁ টিকেট প্ৰত্যাহাৰ কৰিছিলে নিজে প্ৰত্যাহাৰ কৰিছিলে আৰু তেওঁৰ ঠাইত কংগ্ৰেছে টিকেট দিছিল ৰৱনীত সিং বিট্টুক যি ৰৱনীত সিং বিট্টুক এইবাৰ বিজেপিয়ে মন্ত্ৰিত্ব দিছিল তেতিয়া ৰৱনীত সিং বিট্টু কংগ্ৰেছৰ নেতা আছিলে ৰৱনীত সিং বিট্টু হৈছে বায়ন সিঙৰ নাতি বায়ন সিং হৈছে পাঞ্জাৱৰ মুখ্যমন্ত্ৰী 1995 চনত খালিস্তানী সন্ত্ৰাসবাদীয়ে আত্মঘাতী বোমাৰ বিস্ফোৰণ ঘটাই বায়ন সিঙক হত্যা কৰিছিলে সেয়া আছে ৰৱনীত সিং বিট্টু যি মনীষ তিৱাৰীৰ স্থানত 2014 নিৰ্বাচন খেলিছিল 2019 চনত আকৌ মনীষ তিৱাৰী পুনৰ জয়ী হ'ল আনন্দপুৰ চাহিবৰ পৰা এইবাৰ তেওঁ জয়ী হৈ আহিছে চণ্ডীগড়ৰ পৰা কম মাৰ্জিনত জয়ী হৈছে কিন্তু চণ্ডীগড়ৰ সাংসদ
মনীষ তিৱাৰী গতিকে মনীষ তিৱাৰীৰ কথা কলো কুমাৰী সেলজাৰ কথা কলো এতিয়া আহো গৌৰৱ গগৈৰ প্ৰসংগলৈ গৌৰৱ গগৈ সকলোৱে জানে আপোনালোকে যোৰহাটৰ সাংসদ যোৰহাটত বিজেপিয়ে কেন্দ্ৰীয় শীৰ্ষ পৰ্যায়ৰ নেতৃত্ব কানিছিলে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী তেওঁ সকলো শক্তি প্ৰয়োগ কৰিছিলে ধনবল বাহুবল সকলো ব্যৱহাৰ কৰিছিলে একাধিক ৰেলী তেওঁ কৰিছিলে যোৰহাটত যোৰহাটত একাধিক কেন্দ্ৰীয় মন্ত্ৰী কেবিনেট মন্ত্ৰী অসম চৰকাৰৰ বাহৰ পাতি আছিলে তেওঁলোকৰ এটাই মাত্ৰ লক্ষ্য আছিল বিজেপিৰ গৌৰৱ গগৈ পৰাভূত কৰিব লাগে তৎসত্ত্বেও গৌৰৱ গগৈ তেওঁ বিশেষ ডাঙৰ নিৰ্বাচনী ৰেলী নকৰাকৈ কেৱল প্ৰিয়ংকা গান্ধীক দিল্লীৰ পৰা প্ৰচাৰৰ কাৰণে লৈ গৈ নিৰ্বাচন জয়ী হ'ল যি যোৰহাট লোকসভা সমষ্টিৰ দহটা বিধানসভা সমষ্টিত দহটা বিধানসভা সমষ্টি আছে তাৰে দহটা সমষ্টিতে গৌৰৱ গগৈ নটা সমষ্টিতে গৌৰৱ গগৈ লিড ল'লে মাজুলী সমষ্টিৰ বাদ দি গতিকে গৌৰৱ গগৈৰ এই জয়ে শিৰোনাম দখল কৰিলে য'ত বিজেপিয়ে অসমত নখন আসনত জয়ী হৈছে বিজেপিৰ সহযোগী দল আন দুখন আসনত জয়ী হৈছে এঘাৰখন আসনত এন ডি এ জয়ী হৈছে তেৰ চৈধ্যখনৰ ভিতৰত কিন্তু সেই জয়ে বাতৰি শিৰোনাম দখল নকৰিলে কিন্তু গৌৰৱ গগৈৰ জয়ে তাতকৈ বেছি শিৰোনাম দখল কৰিলে কাৰণ গৌৰৱ গগৈৰ এই সমষ্টি যোৰহাটৰ সমষ্টিটো বিজেপিয়ে এক প্ৰেষ্টিজ ইছ্যু কৰি লৈছিলে গতিকে গৌৰৱ গগৈ জয়ে শিৰোনাম দখল কৰিলে এতিয়া আহোঁ আমি লিডাৰ অফ অপজিশ্যনৰ পদবীৰ বিষয়টোলৈ আমি তিনিওজনৰ কথা প্ৰফাইল ইতিমধ্যে বিশ্লেষণ আগবঢ়ালোঁ কুমাৰী সেলজাক হাৰিয়ানাত যিহেতু 2024 নিৰ্বাচন আছে ছেপ্টেম্বৰ অক্টোবৰত কংগ্ৰেছে কুমাৰী সেলজাক হাৰিয়ানাত মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু বিধানসভা হাৰিয়ানাৰ বিধানসভা নিৰ্বাচনত ডাঙৰ ভূমিকা কুমাৰী সেলজাক কংগ্ৰেছে দিয়াৰ সম্ভাৱনা আছে গতিকে সেই যুক্তিৰ পৰা সেই যুক্তিৰ ভিত্তিত ক'ব পৰা যায় কুমাৰী সেলজাক লিডাৰ অফ দি অপজিশ্যন নকৰিব পাৰে বা কৰাৰ সম্ভাৱনা কম মনীষ তিৱাৰীতকৈ গৌৰৱ গগৈৰ সম্ভাৱনা বেছি কাৰণ গৌৰৱ গগৈ হৈছে ইতিমধ্যে 2019-24 উপদলপতি আছিল কংগ্ৰেছৰ লোকসভাত উপদলপতি কংগ্ৰেছৰহে কংগ্ৰেছৰ উপদলপতি লোকসভাত কংগ্ৰেছৰ দলপতি আছিলে অধীৰ ৰঞ্জন চৌধুৰী পশ্চিমবংগৰ তেওঁ সাংসদ আছিলে বেহৰামপুৰৰ পৰা এইবাৰ তেওঁ পৰাজিত হৈছে তেওঁক পৰাজিত কৰিছে AITMCৰ প্ৰাৰ্থী ইউচুফ পাঠান বলাৰ ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন খেলুৱৈ ইউচুফ পাঠান ফাষ্ট বলাৰ ইউচুফ পাঠানে এইবাৰ বেহৰামপুৰ সমষ্টিৰ পৰা অধীৰ ৰঞ্জন চৌধুৰীক পৰাভূত কৰিছে গতিকে অধীৰ ৰঞ্জন চৌধুৰী নাই চীনতে নাই গৌৰৱ গগৈ উপদলপতি হোৱাৰ কাৰণে তেওঁৰ সম্ভাৱনা বেছি লিডাৰ অফ দি অপজিশ্যনৰ পদবী শুৱনি কৰাৰ আৰু 2019-24 যি সক্ৰিয়তা গৌৰৱ গগৈয়ে প্ৰদৰ্শন কৰিছে বিভিন্ন উদাত্ত কণ্ঠৰে ভাষণ দি লোকসভাৰ মজিয়ে তেওঁ দৃষ্টি আকৰ্ষণ কৰিছে শিৰোনাম দখল কৰিছে 2023 চনত মণিপুৰৰ সংঘৰ্ষৰ সময়ত বিৰোধীয়ে নো কনফিডেঞ্চ মোচন আনিছিলে কাৰ বিৰুদ্ধে শাসক দলৰ বিৰুদ্ধে এই নো কনফিডেঞ্চ মোচনো বিৰোধীৰ নেতা গৌৰৱ গগৈয়ে আনিছিলে আৰু এই নো কনফিডেঞ্চ মোচনৰ যি আলোচনা চলি আছিল সেই আলোচনা চলি থাকোঁতে তেওঁ তিনিটা প্ৰশ্ন প্ৰধানমন্ত্ৰীলৈ প্ৰক্ষেপ কৰিছিলে মণিপুৰ কিয় যোৱা নাই মণিপুৰৰ মুখ্যমন্ত্ৰী কিয় আঁতৰোৱা হোৱা নাই আৰু মণিপুৰ প্ৰসংগটোৰ বিষয়ে মন্তব্য তেওঁ 30 ছেকেণ্ডত কিয় দিলে এই তিনিটা প্ৰশ্ন উত্থাপন কৰিছিল যি তিনিটা প্ৰশ্নই শিৰোনাম দখল কৰিছিল তাৰ বাদেও বিভিন্ন সময়ত ইংৰাজী আৰু হিন্দী ভাষাত ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বা ৰাজ্যিক প্ৰেক্ষাপটৰ বহুকেইটা বিষয়ক তেওঁ লোকসভাত উপস্থাপন কৰিছিলে আৰু তেওঁ লোকসভাৰ সক্ৰিয়তা দেখিয়েই বহুতে ক'ব খোজে যোৰহাটবাসী তেওঁৰ প্ৰতি আকৰ্ষিত হ'ল আৰু তেওঁক মতদান দি পুনৰ জয়যুক্ত কৰালে কাৰণ সেই সময়ত ডেৰেটিভটো আছিলে কথা ক'ব পৰা সাংসদৰ কথা ক'ব নোপৰা ক'ব নোৱাৰা সাংসদৰ তপন গগৈয়ে কথা সংসদৰ মজিয়াত কথা ক'ব পৰাটো কোনেও দেখা পোৱা নাছিলে অৰ্থাৎ কথা ক'ব নোৱাৰে তেওঁ কোনো বিষয়ে উত্থাপন কৰিব পৰা নাছিল ইয়াৰ বিপৰীতে গৌৰৱ গগৈয়ে উপৰ্যুপৰি এটাৰ পিছত আনটো বিষয় উত্থাপন কৰিছিল সংবাদ মাধ্যমতো ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো আৰু ৰাজ্যৰ সংবাদ মাধ্যমতো সক্ৰিয় আছিলে বাৰু যি কি নহওক গৌৰৱ গগৈ যদি লোকসভাত বিৰোধী দলৰ দলপতি হয় তেওঁ কেৱল কংগ্ৰেছক প্ৰতিনিধিত্ব নকৰিব সমগ্ৰ বিৰোধীক প্ৰতিনিধিত্ব কৰিব আৰু অসমৰ পৰা তেওঁ প্ৰথমজন সাংসদ হ'ব স্বাধীনতাৰ পিছত বিৰোধী দলৰ দলপতিৰ আসনখন শুৱনি কৰাটো ই এক কেবিনেট পৰ্যায়ৰ মৰ্যাদা কেবিনেট ৰেংক আৰু বিৰোধী দলৰ দলপতি সেইজনহে হ'ব পাৰে যিজন সেইটো দলৰহে এজন এজন সাংসদ বিৰোধী দলৰ দলপতি হ'ব পাৰে যিটো দলৰ সংসদৰ মজিয়াত 10% আসন আছে অৰ্থাৎ সংসদত লোকসভাত 543খন আসন 543খনৰ 54খন বা 54খনতকৈ অধিক আসন যিটো দলে পাব সেই দলটোৰ পৰাই বিৰোধী দলৰ দলপতি নিৰ্বাচিত হ'ব ইতিমধ্যে কৈছোঁৱেই তেওঁৰ কেবিনেট ৰেংক 2014 চনত আৰু 2019 চনত বিৰোধী দলৰ দলপতি নাছিলে কাৰণ সেই দুটা টাৰ্মত 2014 আৰু 2019 চনৰ লোকসভাৰ এই কাৰ্যকাল দুটাত কংগ্ৰেছে লাভ কৰিছিল 44খন আসন 10% কম 2019 চনত কংগ্ৰেছে লাভ কৰিছিল 52খন আসন 10% কম গতিকে এই 2014 আৰু 2019 চনত বিৰোধী দলৰ দলপতি আসনখন খালী হৈ আছিল অনুৰূপ ধৰণে 1980 আৰু 1984 চনতো
বিরোধী দলে 10% আসন লাভ নকৰে বিরোধীৰ কোনো এটা দলে 10% আসন লাভ নকৰাৰ কাৰণে বিরোধী দলৰ দলপতিৰ আসনখন খালি হৈ আছিলে এইবাৰ কংগ্ৰেছে বাউন্স বেক কৰিছে 100% তেওঁলোকে অতিৰিক্ত সাংসদ জয় কৰাই আনিছে এবাৰ গতিকে এবাৰ তেওঁলোকে নিয়ম মাফিকে বিৰোধী দলৰ নিয়মৰ অধীনতে বিৰোধী দলৰ সাংসদৰ পদবীটো লাভ কৰিব কংগ্ৰেছে আৰু সেই বিৰোধী দলৰ দলপতি গৰাকীয়ে সমগ্র বিৰোধীক প্ৰতিনিধিত্ব কৰিব এবাৰ বিৰোধী 233 জন সাংসদ কংগ্ৰেছৰ এককভাৱে 100 জন সাংসদ আছে আৰু কংগ্ৰেছে সেই কাৰণে এবাৰ বিৰোধী দলৰ দলপতিৰ পদটো লাভ কৰিব কেবিনেট মৰ্যাদাৰ পদ আৰু এই পদটোত আনুষ্ঠানিকতা প্ৰদান কৰা হৈছিল এখন বিশেষ আইনৰ যোগেদি সেই আইনখন গৃহীত হৈছিল 1977 চনত যেতিয়া জনতাৰ চৰকাৰ আছিল জনতা পাৰ্টিৰ চৰকাৰ আছিল আইনখনৰ নাম হৈছে দি স্যালৰি এণ্ড এলায়েন্স অফ লিডাৰ অফ দি অপজিচন এক্ট 1977 কেবিনেট মৰ্যাদা আৰু এই আইনখনৰ যোগেদি বৈধতা সাংবিধানিক বৈধতা লিডাৰ অফ দি অপজিচনক প্ৰদান কৰা হৈছিল ইয়াৰ আগতে কিন্তু আনুষ্ঠানিকতা 1969 চনতে প্ৰদান কৰা হৈছিল যেতিয়া কংগ্ৰেছ ঐ বিৰোধী দলৰ দলপতিৰ আসন সোণি কৰিছিল তাৰ পিছৰ পৰাই পৰম্পৰাগতভাৱে বিৰোধী দলৰ দলপতিগৰাকী কেবিনেট মৰ্যাদা প্ৰদান কৰা হয় আৰু এটা গুৰুত্বপূৰ্ণ ভূমিকা এটা গুৰুত্বপূৰ্ণ পদবী দেশৰ বহুকেইটা আন আন পদবীত লোক নিয়োজিত কৰিবলৈ ব্যক্তি নিয়োজিত কৰিবলৈ যিবোৰ কমিটি গঠন কৰা হয় সেইবোৰ কমিটিত অন্যতম এজন সদস্য হয় বিৰোধী দলৰ দলপতি উদাহৰণস্বৰূপে নিৰ্বাচন আয়োগৰ দেশৰ নিৰ্বাচন আয়োগৰ মুখ্য নিৰ্বাচন আয়ুক্তক নিৰ্বাচিত কৰিবলৈ যিখন কমিটি সেইখন কমিটিত থাকিব প্ৰধানমন্ত্ৰী সেইখন কমিটিত থাকিব বিৰোধী দলৰ দলপতি আৰু এজন মন্ত্ৰী এছেঞ্চিয়েলি দি ল মিনিষ্টাৰ অফ দি কাণ্ট্ৰি গতিকে তেনেধৰণৰ বহু এপইণ্টমেণ্ট আছে যিবোৰত বিৰোধী দলৰ দলপতিৰ সন্মতি বা সহমত লাগিব চৰকাৰক সেই এপইণ্টমেণ্টবোৰ দিবলৈ সেই পোষ্টবোৰত মানুহ আনিবলৈ বা সেই পদবীবোৰত কাৰোবাক অধিষ্ঠিত কৰিবলৈ গতিকে এটা পাৱাৰফুল পদবী গণতন্ত্ৰত বা সংসদীয় গণতন্ত্ৰত আৰু যদিহে গৌৰৱ গগৈ পায় তেওঁৰ অসমৰ প্ৰথমগৰাকী সাংসদ হ'ব এই পদটো শোৱনি কৰাৰ দিশত আপোনালোকে কি ভাবে গৌৰৱ গগৈয়ে পাব লাগেনে বিৰোধী দলৰ দলপতিৰ যি মৰ্যাদা বা সেই আসনখন তেওঁ শোৱনি কৰিব লাগেনে বা শোৱনি কৰিব পাৰিবনে বা মন্তব্য কৰক বা বিৰোধী দলৰ দলপতি আন কোনোবা এজন হোৱা উচিত বা ৰাহুল গান্ধীয়ে বিৰোধী দলৰ দলপতি হোৱা উচিত আপোনালোকে কি ভাবে দুটা প্ৰাসংগিক প্ৰশ্ন যিকেইটাৰ বিশ্লেষণ আমি আগবঢ়াই আছিলোঁ এটা হ'ল স্পীকাৰ কোন হ'ব আৰু আনটো হৈছে দলপতি বিৰোধী দলৰ কোন হ'ব অনাগত সময়ত যেতিয়া 24 জুনৰ পৰা লোকসভাৰ অধিৱেশন আৰম্ভ হ'ব দুয়োটাৰ প্ৰশ্নৰে উত্তৰ আমাৰ সন্মুখত থাকিব কিন্তু গৌৰৱ গগৈয়ে হ'লে কি ধৰণৰ পৰিৱৰ্তন আহিব ভাৰতৰ ৰাজনীতিত অসমৰ ৰাজনীতিত বা ৰাহুল গান্ধী হোৱাটো আপোনালোকে বিচাৰে নেকি মন্তব্য কৰক প্ৰত্যুত্তৰ দিয়ক আমাৰ এই বিশ্লেষণ কেনে পালে জনাওক ইউটিউব আৰু ফেচবুক চেনেলৰ যোগেদি ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হওক সংযুক্ত হৈ মন্তব্য কৰক আপোনালোকৰ মন্তব্য প্ৰতিক্ৰিয়া আমাৰ কাৰণে চালিকা শক্তি আৰু দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট।